내가 하나 더 말해줄게. 가나이기다 모사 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 후돌. 예, thank you, sir. 예, 바로 다 welcome, welcome. 와, sir. 좋아하니 뭐 다만 아마 마마 두다만 고타 달럭 바일 와서 너한 막 속라이. 히리. 마마에 대해 고해시라 칼리나 보러 기디나. 22 বছৰৰ পৰা 30 বছৰৰ ভিতৰত বিয়া চিয়া পাতি সন্তান জন্ম দিব লাগে বুলি সিমানে কৈছিলে যে গম পায় নাপায় এইটো কথা এইটো কথা এইয়া বন্ধুসকল এইটো স্কিনত চাই লওক চুনি স্কিনত চাই লওক সবতে ভাইৰেল ভাইৰেল গৈছো নহয় গোটেই এফালে ভাৰতত অসমৰ জনসংখ্যা বৃদ্ধি হৈ গৈ আছে আনফালে মামাই বিয়া পাতি সন্তান জন্ম দি আকৌ জনসংখ্যা বঢ়াবলৈ চেষ্টা কৰিছে বাদে গাইজ সকল আপোনালোকৰ মতামতটো জনাবচোন দেই গাইজ সকলোৱেতো দেখিছে না এতিয়া সব ভাইৰেল হৈ আছে তেখেতে ভালৰ বাবে কৈছে অৱশ্যে You already know. We run.